গুড মৰ্নিং, এতিয়া হৈ গ'ল সময় 5:30 আৰু মই ওলাইছোঁ নামৰূপৰ পৰা গুৱাহাটী। মই যাব লাগিব এতিয়া দুলীয়াজানৰ পৰা হীৰকক ল'ম আৰু হীৰকক লৈ আমি ডাইৰেক্ট ওলাই দিম গুৱাহাটী। মোৰ মা দেউতাহঁত এতিয়াও নামৰূপৰ APLতে থাকে, ৰিটায়াৰ হ'ব নেক্সট ইয়েৰ মাৰ্চত। নামৰূপক লৈ এটা বেলেগ ইমোশ্যনে আছে। এখন হৈ গ'ল APLৰ গেট, APLখন কমপ্লিটলি চেঞ্জেই হৈ গ'ল, নতুনকৈ চব বনোৱা হ'ল, গেট যেটৰ পৰা আৰম্ভ কৰি চব বনোৱা হ'ল। চ' আগতে এখন বহুত সৰু গেট আছিলে, চিম্পল এখন গেট আছিলে, ডাঙৰ হৈ যোৱাৰ লগে লগে গেটখনো ডাঙৰ হৈ গ'ল, ধুনীয়া হৈ গ'ল। মোৰ গোটেই সৰু স্কুলৰ হাই ছেকেণ্ডেৰীলৈকে মোৰ নামৰূপতে গৈছে, জন্ম মোৰ ইয়াতে হ'ল, পঢ়িলোঁ মই স্কুল পঢ়িলোঁ APL হাই স্কুল ইয়াতে 10লৈকে, 10ৰ পিছত মই 11-12 পঢ়িলোঁ KV নামৰূপ। চ' ভাল লাগে যেতিয়া আহোঁ, আৰু নিজৰ জেগা যেতিয়া অবভিয়াছলি এটা টান থাকেই। আৰু নামৰূপ মানে বৰষুণ, যিমান যি হ'লেও নামৰূপত মানে বৰষুণ এজাক দিবই। কালি আহিলোঁ ৰাতি যি ধাৰাসাৰ বৰষুণ দিলে, ডিচেম্বৰ 10 হ'লেও ইয়াত মানে বৰষুণ দি দিব। আগৰ পৰাই নামৰূপখন বহুত ঠাণ্ডা জেগা হয় কম্পেৰেটিভলি বাকী জেগাবিলাক অসমৰ, আৰু পাহাৰটোৰ গাতে লাগি আছে কাৰণে বৰষুণ এজাক দিয়ে তাৰমানে সদায়। মেডিকেল BBFCL মেডিকেল হয় এখন, আৰু এইখনে আমাৰ মেলা ফিল্ড। এখন ফিল্ডত যেতিয়াই কিবা পাতিবলৈ হয় তেতিয়াই নামৰূপত পুৰা ধাৰাসাৰ বৰষুণ দিয়ে, কথা আছে আৰু মানুহবিলাকে কয়, কিন্তু সঁচাও হয় দেই। যেতিয়াই যেতিয়াই কিবা পাতিবলৈ লয় ইয়াত মানে একদম ধাৰাসাৰ বৰষুণ এটা দিয়ে। ইয়াৰ পিছত পাম মই নাহৰকটীয়া, নাহৰকটীয়াৰ পৰা দুলীয়াজান 45 মিনিটছ লাগিব ইয়াৰ পৰা। ক'বলৈ গ'লে নামৰূপত এনেকুৱা মানে অসমত এনেকুৱা জেগা নাই য'ত একেলগতে তিনিটা ইমান ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী আছে। ইয়াত BBFCL আছে, আসাম পেট্ৰকেমিকেলছ লিমিটেড আছে য'ত মই থাকোঁ, মই জন্ম হৈছিলোঁ। তাৰপিছত নামৰূপ থাৰ্মেল পাৱাৰ ষ্টেচন, যিটো পাৱাৰ প্ৰডিউচিং আমাৰ ইউনিট সেইটো তাতে আছে। চ' এনেকৈ কৰি তিনিটা ডাঙৰ ডাঙৰ অসমৰ ডাঙৰ ডাঙৰ ফেক্টৰী, ডাঙৰ ডাঙৰ হেৰিয়াতে আছে। আকৌ বৰষুণ ষ্টাৰ্ট, ঠাণ্ডাটো ভালকৈ পেলাবলৈ বুলিয়ে দিছে চাগে বৰষুণ নহ'লে। নামৰূপক লৈ, নাহৰকটীয়াত লৈ, দুলীয়াজানক লৈ বহুত স্মৃতি আছে, বহুত কাহিনী আছে। ইয়াতে ডাঙৰ হ'লোঁ যেতিয়া, সেইবিলাক জেগা ঘূৰিবকে ডাঙৰ হ'লোঁ। আৰু আপোনালোকৰ যদি এনেকুৱা কিবা কাহিনী আছে যি আপুনি এতিয়াও ৰিলেট কৰে, আপোনাৰ মনত পৰে, কমেণ্ট কৰি জনাব পাৰে তলত। পাই গ'লোহি দুলীয়াজান। দুলীয়াজান মানে অইল মানে তেল, তেল মানে তেলৰ পাইপ। এইবিলাক ইয়াত এনেকুৱা এইবিলাক গাড়ী কমন দেখিবই আপোনালোকে। সৰুতে কেইখনমান এনেকুৱা ডাঙৰ ডাঙৰ ট্ৰাক দেখোঁ, যিখন দেখিবলৈ Terminator 2খনত আছিলে যে ৰবটটোৱে চলায়, সেইকেইখন আছিলে আমি দেখিলে কওঁ Terminator ট্ৰাক। পাই গ'লোহি দুলীয়াজান। আমাৰ প্লেন আছিলে কি সোনকালে আমি পেকিং চেকিং কৰি ওলাই দিম, কিন্তু যিটো বৰষুণ দিছে সেইটো বৰষুণত অলপ পেকিং কৰোঁতে আমাৰ দিগদাৰে হৈ যাব, তাৰমানে বাহিৰত ওলাই তিতি যাম চাগে। চাবাৰী এখন ইয়ন, আমাৰ ইয়ন, পেকিংটো মই দেখাই দিওঁ কেনেকৈ পেকিং কৰিছোঁ। চব আছে, এইটো লেম্প, এইটো লেম্পটো লৈছোঁ মই মাইৰা মানা কৰিলে, এখন পোৱালি ৱাকাৰ জেং তাৰমানে। এইটো মেনি পক' পেণ্টছ, তাত ব্লেংকেট আছে। ইয়াত এখন বেছবল বেট, এখন ক্ৰিকেট বেট, ক্ৰিকেট বেটখন বাৰু মোৰ, এখন খেলিমগৈ আমি। সময় হৈ গ'ল 7, বৰষুণটো এৰিলে আৰু আমি এতিয়া ওলাই দিলোঁ গুৱাহাটীলৈ বুলি।
লাহে লাহে যাম বুলি ভাবিছোঁ, বেছি খৰ ধৰ নাই আমাৰ। মই আছোঁ এইফালে হিৰক, সি চলাইছে গাড়ী। তো আজি মোৰ ভাল কি, আজি মই গাড়ী চলাব নালাগে। ইমান দিনে যিমান ভিডিঅ' বনাই আছিলোঁ চব গাড়ী ময়ে চলাই চলাই চলাবও লাগে ভিডিঅ' বনাবলৈ। তো আজি এনেকুৱা নাই, আজি মই অকল আৰামত বহি যাম আৰু ধুনীয়া ধুনীয়াকৈ জেগাবোৰ দেখা যাব পাৰিম। হ'ল কি, গুৱাহাটীলৈকে মই যাম, সেইটোতনো কি দেখাবলগীয়া আছে, সেনেকুৱা একো নাই। কিন্তু গুৱাহাটীলৈ যাওঁতে মোৰ কি প্ৰস্পেক্ট, মোৰ ফালৰ পৰা কাহিনীটো আপোনালোকে আজি চাবলৈ পাব। মই জেগাবিলাক কেনেকৈ চাওঁ, মোৰ কাৰণে জেগাবিলাকৰ কাহিনী কি কি আছে, ত' মই সেইবিলাকে আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। চাই যাব, ভাল পালে লাইক এটা কৰি দিব। সেই এটা জেগা পালোহি, এডোখৰ কলীয়া পানী বুলি কয়। আৰু এবাৰ শংকৰদেৱ সংঘৰ 91 সংখ্যক যিটো বাৰ্ষিক অধিৱেশন, সেইটো ইয়াতে হ'ব 21, 22, 23, মানে এইটো 4, 5, আৰু 6 ফেব্ৰুৱাৰী। ব'লা আমাৰ যাত্ৰাটো আকৌ আৰম্ভ কৰোঁ। ব'লা ই খাটৰা কুকুৰ দেই, খেদিবই খেদিবই। আৰু আমি এতিয়া যিটো ৰাস্তা গৈ আছোঁ সেইটো মৰাণ হৈ যাম, কিন্তু আমি ডাইৰেক্ট মৰাণ হৈও নাযাওঁ। আমি কোনফালে যাম, আমি বামুণবাৰী হৈ এটা ৰাস্তা ভিতৰতে সোমাই যায়, ৰাস্তাটো ভাল, সেইটো ৰাস্তাই ল'ম আমি। ধুনীয়া গাঁৱৰ ৰাস্তা, মই দেখাম বাৰু সেইটো কোনফালৰ পৰা টাৰ্ণিংটো লৈ। এটা টাইমত এইটো ৰাস্তাত মই ডেইলি অহা যোৱা কৰিছিলোঁ, তেতিয়া মই চাকৰি কৰিছিলোঁ পঞ্চায়তত আৰু মোৰ ডেভেলপমেণ্ট ব্লকটো আছিলে নাহৰণি। ছ' ইয়ালৈ মই নামৰূপৰ পৰা ডেইলি ডেইলি আহোঁ। মই মানে তেতিয়া অহা যোৱা কৰি কৰি কিছুমান শ্বৰ্টকাটো গম পাই গৈছিলোঁ বাগানৰ মাজে মাজে, কোনফালেদি আহি ইয়াত ওলাই আহি মই ডাইৰেক্ট নাহৰকটীয়া হৈ নাহিলেও হয়। কিছুমান এনেকুৱা বাগানৰ ভিতৰে ভিতৰে ৰাস্তা আছিলে, যিবিলাক ৰাস্তাই দি আহি আহি মই চিধা নাহৰণি ব্লকটো ওলাওঁহি। এইটো হৈ গ'ল নাহৰণি ডেভেলপমেণ্ট ব্লক, পাই গ'লোহি। তো এইটো অফিচে আছিলে, মই পুৰা আহোঁ একদম বাইক চলাই চলাই। ইয়াত চাকৰি কৰি থাকোঁতে এটা ইণ্টাৰেষ্টিং কাম কৰিছিলোঁ আমি। 2015ৰ যিটো এনভাইৰমেণ্ট ডে আছিলে 5th June, ছ' সেইদিনাখন আমি প্ৰায় কিমান 54 কিলোমিটাৰ ৰাস্তাৰ দুইটা ছাইডে গছপুলি লগাইছিলোঁ। আমাৰ ব্লকৰ ফালৰ পৰা এইটো প্লেন লৈছিলে আৰু একে সময়তে একেটা টাইমতে গোটেইখিনি গছপুলি লগোৱা হৈছিলে। ছ' গোটেই প্লেনটোত আমি ইনভলভ আছিলোঁ, যিখিনি গাঁৱৰ জব কাৰ্ডৰ যিখিনি ৱৰ্কাৰ থাকে তেওঁলোক আছিলে, গোটেই ৱাৰ্ড মেম্বাৰ, এনেকৈ কৰি এটা ডাঙৰকৈ আমি গোটেই প্ৰগ্ৰেমটো লোৱা হৈছিলে। আৰু এতিয়া দেখিছোঁ ৰাস্তাটো, যিবিলাক গছপুলি ৰুইছিলোঁ তাৰ ভিতৰত মেক্সিমাম মানে জীয়াইছে। ছ' দেখি ভাল লাগে যেতিয়া নিজে ৰোৱা গছপুলিজোপা ধুনীয়াকৈ বাঢ়ি আহে। ছ' আজি এতিয়া কিমান বছৰ হ'ল, 6 বছৰত হ'ল, 6 বছৰত গছবিলাক যথেষ্ট ডাঙৰ হৈছে, মই দেখাম আপোনাক। এইবিলাক গছপুলিবিলাক মই পাৰিলে এজোপাত এজোপা গছত ৰখাই দেখাম বাৰু আপোনালোকক। ছ' এজোপা গছ পাইছোঁ, মই ৰোৱা মানে আমি ৰোৱা এইজোপা গছজোপা যথেষ্ট ডাঙৰ হ'ল। ছ' এনেকুৱাকৈ ৰুইছিলোঁ আমি, প্ৰায় আমি 54 কিলোমিটাৰ ৰুইছিলোঁ দুইটা ছাইডে ৰাস্তাৰ দুইটা ছাইড। ছ' এইটো ছাইজৰ যিমান গছ আছে ৰাজগড়টো নাহৰকটীয়া, ছ' এইটো যিটো নাহৰণি ব্লকৰ দ্বাৰা প্ৰগ্ৰেম লৈছিলে সেইটোতে সেইটোৰ দ্বাৰাই ৰোৱা হয়। এইজোপা মৰিয়া গছ এইজোপা, আৰু এনেকৈ কৰি আগতো আছে। অ'কে, ছ' ইয়াৰ পৰাই আমি ৰাইট ল'ব লাগিব। এইটো কি কি কয় জেগাটো, ফেটেঙি বৰতিনিয়ালি, ছৰি মই গম পোৱা নাছিলোঁ, ফেটেঙি বৰতিনিয়ালিৰ পৰা আমি ৰাইট ল'লোঁ। এতিয়া ৰাইট লৈ গাঁৱলীয়া ধুনীয়া ৰাস্তা, পিলপিলীয়া ৰাস্তা। আৰু এইফালে আহিলে কি হয়, আমি মৰাণৰ অকণমান ৰাস্তাটো বাইপাছ কৰি দিওঁ, তাৰমানে অকণমান বেয়া ৰাস্তা হয়। ছ' এইটো নতুন বাইপাছ ৰোড হয়, এইটো যদি আমি এতিয়া চিধা যদি এইফালে গৈ থাকোঁ গৈ পাই যামগৈ বগীবিল, আৰু যদি উল্টা আমি বেক এইফালে যাওঁ এইফালে গ'লে আমি হাবেখাটি হৈ ৰাজগড় হৈ নাগালেণ্ড যাবগৈ। এইটো ৰাস্তা তাত ডাঙৰ বাইপাছ আৰু একদম মানে ডিব্ৰুগড়ৰ পৰা শিৱসাগৰ আৰু কানেক্টিং কৰিবলৈ বহুত ধুনীয়া ৰাস্তা।
শর্ট হয়ে যায় বহুতখিনি রাস্তা শর্ট হয়ে যায় এটা মৰাণ ৰাজগড়ৰ মানুহ এটা মানে ডিব্ৰুগড় যাবৰ কাৰণে এক পাক ঘূৰি যাব নালাগে আহি আহি আমি পাই গ'লোহি বামুণবাড়ী ইয়াত এটা ইণ্টাৰেষ্টিং কাহিনী আছে মৰাণৰ যিখন জে এন বি জৱাহৰ নবোদয় বিদ্যালয় ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ যিখন ইয়াত মৰাণত আছে আৰু যেতিয়া এখন প্ৰথম খুলিছিলে ফাৰ্ষ্ট বেটছটো আমাৰ দাদাহঁত পঢ়িছিলে ক্লাছ ছিক্সত সি তেতিয়া ইয়াত আহিলে আৰু এডমিশ্যন ল'লে আৰু পঢ়িবলৈ বুলি সৰু আমিও সৰু তাক থৈ গ'লহি তেতিয়া মানে স্কুলখন স্কুল নহয় আৰু ৱৰ্ল্ডৰ এনেকুৱা কেম্প আছিলে খেৰৰ বাঁহৰ এনেকুৱা টাইপ আছিলে গোটেই সেই পৰিৱেশটো তাৰপিছত তাতে থৈ গ'ল কাৰেণ্টটো নাই লেম্প চেম্প দি গ'ল তাৰপিছত আমি আহোঁ তাক লগ কৰিবলৈ এভৰি ছেকেণ্ড ছেটাৰডে এণ্ড ছেকেণ্ড এণ্ড ফ'ৰ্থ ছানডে পেৰেণ্টছক লগ কৰিবলৈ দিয়ে আমি আহোঁ আৰু তেতিয়া নামৰূপৰ পৰা মৰাণলৈ একদম বেয়া ৰাস্তা তাৰমানে একদমেই বেয়া সেইটো মানে ৰাস্তা নহয় আৰু আৰু এখনে বাছ চলে মাইনু বুলি এখন নাহৰকটীয়া বাছ চলে আমি নামৰূপৰ পৰা বেলেগ বাছত আহোঁ আহি মাইনুখন আমি দৌৰিব লাগে সেইখনো পূৰা ফুল সেইখনতো ছিট পাবলৈ দিগদাৰ তাৰমানে সেইখনত ছিটটো ল'ব লাগে মায়ে আৰু আনি তাক খুৱাই দেউতাহে তাক ধুনীয়াকৈ খুৱাই বুৱাই দুসপ্তাহ হ'লে থৈ যায় আৰু তাৰপিছত কি হয় তেতিয়া দিনত মোবাইল ফোনটো নাই পি চি অ' ৰাতি ৰাতি পি চি অ'ত এটা টাইম দিয়ে ৰাতি আমি তাত আমাৰ তাত পি চি অ'ত আছিলে আমাৰ এ পি এলত পি চি অ'ৰ পৰা ফোন কৰোঁ ফোন কৰি কওঁ আৰু যিহেতু কথা আৰু সদায়তো এভৰি ছেটাৰডে ছানডে মই আহিব নোৱাৰোঁ তো সেইকাৰণে কি হয় মই চিঠি লিখি দি পঠিয়াওঁ দাদালৈ যে মই এইটো এনেকৈ মোৰ খবৰ ভাল আৰু বেছিকেলি মোৰ চিঠিখনত বেছিকৈ এইটোৱে থাকে মই কি কি চিনেমা চালোঁ তাৰমানে এইকেইদিনত এইটো সপ্তাহত আমুকখন চালোঁ তামুকখন চালোঁ চিঠি লিখি দি পঠিয়াওঁ তাৰপিছত মোৰ চিঠিখনৰ বদলি সি এখন চিঠি ৰিপ্লাই দেউতাহঁতত দি পঠিয়াই আৰু কয় ভালকৈ থাকিবি ভালকৈ পঢ়িবি তো সেইটো এটা বেলেগ দিন আছিলে বেলেগ এটা যুগ বুলিয়ে ক'ব লাগিব মোবাইল নাই চিঠিত আমি কথা চথা পাতোঁ তেতিয়া সি বহুত ভাল লাগে আমি যেতিয়া আহোঁ লগ কৰিবলৈ তেতিয়াও বহুত ভাল লাগে তো এনেকৈ সি ইয়াতে পঢ়িলে মৰাণ জে এন বিত 4 lane মানে ৰাস্তা পিটপিনিয়া পালোহি ডিমৌ আমাৰ পাইলটৰ অলপ টোপনি ধৰিছে বোলে চাহকাপ খাই লৈ কালাকান্দ ইমান সৰু কালাকান্দ প্লেটখনত চোৱা মজা চা মজা নেক্সট ৰ'বলগীয়াটো নাই আমাৰ ডাইৰেক্ট কাজিৰঙা দৰিকা দৰিকা দলং বুলি কয় এখন দৰিকা দলং এয়াই আমাৰ শিৱসাগৰ চিধা চিটি এইটো বাইপাছ সেইফালে সোমাই গ'লে আমি শিৱসাগৰ টাউন শিৱদৌল ৰংঘৰ এইবিলাক দেখিবলৈ পাম এইফালে গ'লে কিন্তু আমি নাযাওঁ আমি যামগৈ চিধা চিধি বাইপাছ মজা ইয়েছ শিৱসাগৰ বাইপাছ দি পাৰ হৈ গৈ থাকোঁতে শিৱসাগৰ কাহিনীটো কৰি থাকোঁ কাহিনী বুলি নহয় একচুৱেলি আমাৰ আচল ঘৰ শিৱসাগৰ শিমলুগুৰিত ত' এইবিলাক জেগাও খুব খুব অহা হয় নেক্সট চাগে জানুৱাৰীত মই আহিম বিহুত আমাৰ গাঁও ঘৰলৈকে যোৱা হয় তেতিয়া মই গাঁও ঘৰটো ভালকৈ দেখাম চ' এতিয়ালৈকে গাঁৱত আমাৰ ঘৰটোহে আছে মানুহখিনি থকা নহয় এইবাৰ ভালকৈ বনাই মেলি লোৱা হৈছে আৰু বিহুত আমি গোটেইখিনি যাম বুলি ভাবিছোঁ ইয়াতে আৰু এটা জেগা আছে পথাৰত শিৱসাগৰ বাইপাছতে কাম চৰাই পৰে খুব ক'লা ৰঙৰ এটা চৰাই হয় কাম চৰাই বুলি কয় খুব পৰে কিন্তু এতিয়া দেখিছোঁ কি চাইডে চাইডে অলপ পুতি মেলি ঘৰ চৰ বনাই দিয়ে কাৰণে জেগা নেকি আছে সিহঁতৰ ত' সেইটো তেহেঁতৰ সংখ্যাটো কমি আহিছে কিন্তু মই যদি পাম চাগে কাম চৰাই পৰি থাকেই তাতে কেক ঘৰ কেক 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 ঘৰ
এইখন হগল নাম ডাঙৰ হিলৰ হাকু আহোম ৰজাৰ দিনৰ হিলৰ হাকু এতিয়াও ধুনীয়াকৈ আছে এইটো ৰাস্তা বাইপাছ হৈ যাব এফালে ফোৰ লেনটো নাযায় আৰু হিষ্ট্ৰি মতে এইটো হিষ্ট্ৰি কি এইটো এটা পিচ হিল হয় তাৰমানে এটা পিচ হিল কাটি তেতিয়াৰ দিনতে দলং বনাই দিছিলে আৰু এতিয়াও ইমান ছশ সাতশ আঠশ বছৰলৈ পিছতো এতিয়াও একদম একো নোহোৱাকৈ থিয় হৈ আছে চ' এইবিলাক এৰিয়াতে কাম চৰাইটো ওলাইছিলে কিন্তু এতিয়াতো চবফালে দেখিছে ন চব মাটি চাটি ফিল আপ কৰি জেগাবিলাক নাইকিয়া হৈ গৈছে এইকেইটা এইকেইটা এইবিলাক ধৰিব আগত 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 বাছ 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 চ' এইবিলাক হ'ল কাম চৰাই চ' এভৰি ইয়েৰ আহে ইয়াত এইটো যিটো যিটো খাৱৈ সেইকাৰণে আহে কিন্তু এতিয়া খাৱৈবিলাক পুতি পেলাইছে পুতি পেলোৱাৰ কাৰণে ইহঁতি আহিবলৈ জেগাটো নাইকিয়া হৈ গৈছে বাই বাই কাম চৰাই বাই বাই চ' এই বস্তুবিলাক আৰু কেইদিনমানৰ পিছত দেখিবলৈ নোপোৱা হৈ যাব আপোনালোকে তেতিয়া চব ঘৰ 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 হৈ যাব কাম চৰাইৰ কাৰণে তেতিয়া ঘৰ নাইকিয়া হৈ যাব বাই বাই শিৱসাগৰ এইটো ৰাস্তা আমগুৰি চ' আমি আমগুৰি ফালে নাযাওঁ আমি যাব লাগিব এইফালে দলংখন পাৰ হ'লে আমি পাৰ হৈ যাম শিৱসাগৰ ডিষ্ট্ৰিক্ট হেল্ল' গাইজ একচুৱেলি কি হ'ল মই এইটো এটা ভিডিঅ' বনাম বুলি ভাবিছিলোঁ কিন্তু ইমান দীঘল হৈ গ'ল সেইকাৰণে মই ভাবিলোঁ এইটো দুটা পাৰ্টত বনাই দিওঁ আৰু কথাবিলাক মানে কি হৈছে মই কাটিব পৰা নাই স্কিপ কৰিব পৰা নাই গোটেইখিনি কথাই মই আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ সেইকাৰণে ভিডিঅ'টো বেছি লম্বা বেছি দীঘল হৈ গ'ল মই সেইকাৰণে ভাবিলোঁ দুটা পাৰ্ট কৰি দিওঁ আৰু নেক্সট পাৰ্টটোত বাকী জাৰ্ণিটোৰ মই কাহিনীটো ক'ম চ' যদি চাই ভাল লাগে আৰু যদি আপুনি নামৰূপৰ হয় বা এইটো ৰুটৰ হয় যদি আপুনি জেগাবিলাক কাহিনীবিলাক ৰিলেট কৰিব পাৰে মোক এবাৰ কমেণ্ট এটা কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু যদি কাৰোবাক দেখুৱাব বিচাৰে এবাৰ শ্বেয়াৰ কৰি দিব থেংক ইউ